নমস্কাৰ বন্ধুসকল, আশা কৰোঁ ভালে আছে। ভইচ অফ আৰ ডি এছ লৈ পুনৰ স্বাগতম জনাইছোঁ সকলোকে। আজি মই আপোনালোকলৈ আগবঢ়াব খুজিছোঁ দৰং চিপাজাৰৰ মৰমী শইকীয়াৰ নাগাৰা নাম। মৰমী শইকীয়াৰ নাম এটিৰ কিয়দংশ ভিডিঅ' কৰি মোলৈ পঠিয়াইছে ভৱেন চন্দ্ৰ কলিতাই। ভৱেন চন্দ্ৰ কলিতা ডাঙৰীয়ালৈ এই চেগতে মই ধন্যবাদ জনাইছোঁ। দৰং বুলি ক'লে মনটো ভাল লাগে। দৰংখন আচলতে সাংস্কৃতিক বৈচিত্ৰ্যৰে ভৰা এখন জিলা। বহুতো লোককৃষ্টি, লোক সংস্কৃতি আছে তাত। সংৰক্ষণ সংবৰ্ধনাৰ অভাৱত বহু সংস্কৃতি এতিয়াও লুকাই আছে। প্ৰয়োজন আছে সেইবিলাক তুলি অনাৰ। সেই বিষয়ে পিছত কেতিয়াবা আলোচনা কৰিম। আহক আজি সেই দৰঙৰে সন্তান, দৰঙৰে কন্যা মৰমী শইকীয়াৰ এটা নাগাৰা নাম আমি উপভোগ কৰোঁ। 15 নে 16 মিনিটৰ ভিডিঅ' এটা। আপোনালোকে ভিডিঅ'টো চাই মৰমী শইকীয়া সম্পৰ্কে এটা সম্যক ধাৰণা ল'ব পাৰিব। সেইকাৰণে আগবঢ়াইছোঁ। কেতিয়াবা যোগাযোগ কৰিলে তেখেতৰো নাম মই আপোনালোকৰ আগত নিশ্চয় আগবঢ়াম, সম্পূৰ্ণ নাম। লাইক কৰিব, কমেণ্ট কৰিব, শিল্পীগৰাকীক উৎসাহ দিব, শ্বেয়াৰ কৰি দিব, সকলোৱে পাওক ভিডিঅ'টো, আৰু ছাবস্ক্ৰাইব কৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।
Thank you.
হবা কর্ণর হাতত অর্জুনের মৃত্যু হবে।